নমস্কাৰ ষ্টাডি ৰেষ্টফুলি ইউটিউব চেনেলটোলৈ পুনৰবাৰ আটাইকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত AHSEC HS ছেকেণ্ড ইয়েৰৰ ইংৰাজী বিষয়ৰ মেমইৰ্ছ অফ এ ছোটা সাহিব পাঠটোৰ থিংক এজ ইউ ৰিড ছেকশ্যনটোৰ প্ৰশ্নসমূহ তোমালোকলৈ আগবঢ়াইছোঁ আশা ৰাখিছোঁ ভিডিঅ'টি চাই তোমালোকে উপকৃত হ'বা 1 নম্বৰ প্ৰশ্ন ব্ৰিফলি ডেছক্ৰাইব দ্য চিন অবজাৰ্ভড বাই দি অথৰ ফ্ৰম দ্য ৱাৰাণ্ডা অফ হিজ বাংলো অন দ্য বেংক অফ দ্য ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰৰ পাৰত থকা বঙলাৰ বাৰাণ্ডাৰ পৰা লেখকে দেখা দৃশ্যটো চমুকৈ বৰ্ণনা কৰা এনসাৰ দি অথৰ্ছ বাংলো অফাৰ্ড এ বিউটিফুল ভিউ অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ইটছ শ্বিপিং এণ্ড ইভেন দ্য হিমালয়াছ ইন দ্য ফৰগ্ৰাউণ্ড ৱাজ পিকক আইলেণ্ড উইথ এ হিন্দু টেম্পল ভিজিবল থ্ৰু দ্য ট্ৰিজ লেখকৰ বঙলাটোৰ পৰা ব্ৰহ্মপুত্ৰ নদী ইয়াত চলা নাওজাহাজ আৰু আনকি হিমালয়ৰো এক সুন্দৰ দৃশ্য দেখা গৈছিল সন্মুখত উমানন্দ অথবা পিকক আইলেণ্ড দ্বীপটো আছিল আৰু গছৰ মাজেৰে এটা হিন্দু মন্দিৰৰ গম্বুজ দেখা গৈছিল 2 নম্বৰ প্ৰশ্নটো লৈছোঁ হোৱাট ইজ দ্য বিলিভ এবাউট ডিভাইডিং চেনেল বিটুইন দ্য পিকক আইলেণ্ড এণ্ড দ্য মেইনলেণ্ড অফ গুৱাহাটী দ্যাট দি অথৰ মেনশ্যনছ গুৱাহাটীৰ মূল ভূখণ্ড আৰু ময়ূৰদ্বীপৰ মাজৰ বিভাজিত জলপথটোৰ বিষয়ে লেখকে কি বিশ্বাসৰ কথা উল্লেখ কৰিছে এনসাৰ The author mentions that the water channel between Peacock Island and Guwahati would sometimes get very narrow or almost dry up. There was a local belief that if this channel ever dried up completely, it would mark the end of British rule in Assam. লেখকে উল্লেখ কৰিছে যে ময়ূৰদ্বীপ আৰু গুৱাহাটীৰ মাজৰ জলপথটো কেতিয়াবা অতি ঠেক হৈ পৰিছিল বা প্ৰায় শুকাই গৈছিল সেই ঠাইৰ মানুহে বিশ্বাস কৰিছিল যে যদি এই জলপথটো কেতিয়াবা সম্পূৰ্ণৰূপে শুকাই যায় তেন্তে তেওঁলোকে অসমত ব্ৰিটিছ শাসনৰ অন্ত পৰিব বুলি বিশ্বাস কৰিছিল 3 নম্বৰ প্ৰশ্নটো লৈছোঁ হোৱাট ডাজ দি অথৰ চেজ এবাউট দি ইম্পৰ্টেঞ্চ অফ গুৱাহাটী ইজ দিছ ষ্টেটমেণ্ট ট্ৰু টুডে গুৱাহাটীৰ গুৰুত্বৰ বিষয়ে লেখকে কি কৈছে এই বক্তব্য বৰ্তমান সময়ত সত্যনে এনসাৰ The author says Guwahati was the main entry point for people traveling to Assam. Yes, this is true today as well, as Guwahati is now the capital and the central hub of the state. লেখকে কৈছে যে অসমলৈ অহা লোকসকলৰ বাবে গুৱাহাটী আছিল প্ৰৱেশ পথ হয় এই কথা আজিও সঁচা কাৰণ বৰ্তমান গুৱাহাটী ৰাজ্যখনৰ ৰাজধানী আৰু সকলো দিশৰ পৰা কেন্দ্ৰবিন্দু হৈ পৰিছে 4 নম্বৰ প্ৰশ্ন What character of the north bank of the Brahmaputra does the author refer to? ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ কি বৈশিষ্ট্যৰ কথা লেখকগৰাকীয়ে উল্লেখ কৰিছে Answer The author says the north bank was a unique remote and flat land between the river and the Himalayan mountains. It was a strange place where rivers would either dry up or go underground. While it was pleasant in winter, it became a dangerous place for malaria during the rainy season. লেখকৰ মতে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ এক নিজস্ব বৈশিষ্ট্য আছিল তেওঁ বৰ্ণনা কৰিছে যে ই ব্ৰহ্মপুত্ৰৰ বালিময় স্বৰ আৰু হিমালয়ৰ পাদদেশৰ মাজৰ এক বিশাল দুৰ্গম আৰু সমতল ভূখণ্ড আছিল ই আছিল এক অদ্ভুত ঠাই য'ত গৰমৰ দিনত নদীসমূহ শুকাই গৈছিল বা হঠাৎ মাটিৰ তলত অদৃশ্য হৈ পৰিছিল শীতকালত উত্তৰ পাৰৰ পৰিৱেশ অতি মনোৰম আছিল যদিও বাৰিষা কালত ই মেলেৰিয়াৰ কেন্দ্ৰস্থল হৈ পৰিছিল 5 নম্বৰ প্ৰশ্ন What information does the author give us about Manas Wildlife Sanctuary? মানস বন্যপ্ৰাণী অভয়াৰণ্যৰ বিষয়ে লেখকগৰাকীয়ে আমাক কি তথ্য দিছে Answer The author roundly mentions that the Manas Sanctuary shared a border with Bhutan. It was home to a few rhinos and the rivers were full of mashir fish. The governor used to hold Christmas camps there and it was Roundtree's job to build those camps. লেখক ৰাউণ্ট্ৰীয়ে আমাক জনাইছে যে মানস বন্যপ্ৰাণী অভয়াৰণ্যখন হিমালয়ৰ ৰাজ্য ভূটানৰ সীমান্তত অৱস্থিত আছিল আৰু তাত কেইটামান গড় আছিল তেওঁ লগতে কৈছে যে ইয়াৰ নদীসমূহ মহাহাল বা মাছেৰে ভৰি আছিল নদীৰ পাৰবোৰ গভৰ্ণৰৰ ক্ৰিছমাছ কেম্পৰ বাবে প্ৰিয় ঠাই আছিল আৰু সেইবোৰ নিৰ্মাণ কৰাটোৱেই আছিল লেখকৰ কাম 6 নম্বৰ প্ৰশ্ন Describe the author's experience of crossing a flooded river on horseback on the north bank of the Brahmaputra. ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে ঘোঁৰাত উঠি এখন প্লাবিত নদী পাৰ হোৱাৰ লেখকৰ অভিজ্ঞতা বৰ্ণনা কৰা Answer Once during a flood,
the author tried to cross a river on his horse. Suddenly he slipped off the horse's back. He grabbed the horse's tail and used it like a steering rudder. By pulling the tail left or right, he guided the horse until the boat reached the other side safely. এবাৰ বানপানীৰ সময়ত লেখকে তেওঁৰ ঘোঁৰাত উঠি এখন নদী পাৰ হ'বলৈ চেষ্টা কৰিছিল। হঠাতে তেওঁ ঘোঁৰাৰ পিঠিৰ পৰা পিছলি পৰিল আৰু তাৰ নেজত ধৰি ওলমি থাকিল। তেওঁ সেই নেজডাল নাৱৰ বঠা বা গুৰিয়ালৰ দৰে ব্যৱহাৰ কৰিছিল। যেতিয়া তেওঁ নেজডাল সোঁফালে ঠেলি দিছিল, ঘোঁৰাটো বাওঁফালে গৈছিল আৰু তেনেদৰেই তেওঁ অৱশেষত নদীৰ সিপাৰে নিৰাপদে উপস্থিত হ'বলৈ সক্ষম হৈছিল। 7 নম্বৰ প্ৰশ্ন, ৰিলেট দি অথাৰ্ছ এক্সপিৰিয়েঞ্চ অফ দ্য ৰোড এক্সিডেণ্ট ডিউৰিং দ্য মনচুন অন দ্য নৰ্থ বেংক। উত্তৰ পাৰত বাৰিষা কালত হোৱা পথ দুৰ্ঘটনাৰ বিষয়ে লেখকৰ অভিজ্ঞতা বৰ্ণনা কৰা। এনচাৰ, the author was traveling with his family on a narrow single-track road built on a high bank. Because of the rain, the road was very slippery. Their car skidded and slid down into a rice field 6 feet below the road level. After a very bumpy and difficult ride, they eventually managed to get the car back onto the road. এবাৰ বাৰিষা কালত লেখকে তেওঁৰ পৰিয়ালৰ সৈতে উত্তৰ পাৰৰ এটা ঠেক আৰু একলীয়া পথেৰে যাত্ৰা কৰি আছিল। পথটো এটা মথাউৰিৰ ওপৰত নিৰ্মিত আছিল। বৰষুণৰ বাবে পথটো ইমান পিছল হৈ পৰিছিল যে তেওঁলোকৰ গাড়ীখন পিছলি গৈ ৰাস্তাৰ পৰা প্ৰায় 6 ফুট তলৰ ধান খেতিৰ পথাৰত পাইছিলগৈ। বহু কষ্ট আৰু জোকাৰণি খোৱাৰ পিছত তেওঁলোকে পুনৰ গাড়ীখন ৰাস্তালৈ উঠাই আনিবলৈ সক্ষম হৈছিল। থিংক এজ ইউ ৰিডৰ একেবাৰে শেষৰটো প্ৰশ্ন, ৰিলেট দি অথাৰ্ছ ৰেমিনিচেন্স অফ দ্য ফৰেষ্ট বাংলো এট কুলচি। কুলচিত থকা বন বঙলাটোৰ বিষয়ে লেখকৰ স্মৃতি ৰোমন্থন কৰা। এনচাৰ, দি অথাৰ fondly remembers a comfortable forest bungalow at Kulsi on the south bank of the Brahmaputra. It was his favorite place, beautifully located on a wooden hill overlooking the river. The bungalow was surrounded by teak tree plantations and a nearby rubber plantation. লেখকে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ কুলচিত থকা এটা আৰামদায়ক বনবঙলাৰ কথা অতি আদৰেৰে সোঁৱৰণ কৰিছে। নদীৰ ফালে মুখ কৰি থকা এখন কাঠনি পাহাৰৰ ওপৰত অতি ধুনীয়াকৈ অৱস্থিত এই ঠাইখন আছিল তেওঁৰ আটাইতকৈ প্ৰিয় স্থান। বঙলাটোৰ চাৰিওফালে চেগুন গছৰ বাগান আৰু কাষতে এখন ৰবৰৰ বাগান আছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টিত ইমানখিনি আছিল। পৰৱৰ্তী ভিডিঅ'সমূহ সময়মতে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।